অন্তবিশ্ব শর্মা আর তেওঁৰ সাহস পুনৰ ভাৰতবৰ্ষৰ প্ৰতিটো সংবাদ মাধ্যমৰ মূল কেন্দ্ৰবিন্দু হৈ পৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা। শেহতীয়াভাৱে ডক্টৰ হিমন্ত বিশ্ব শর্মা কৰা কিছু কাৰ্যৰ বাবে তেওঁ পুনৰ চৰ্চাত আহিছে, পুনৰ সংবাদ মাধ্যমৰ কেন্দ্ৰবিন্দু হৈ পৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই শেহতীয়াভাৱে আৰম্ভ কৰিছিল বাল্যবিবাহ বিৰোধী অভিযান। এই অভিযানৰ সময়ত তেওঁ কেৱল অসমৰ সংবাদ মাধ্যমতেই নহয় ভাৰতবৰ্ষৰ প্ৰতিটো সংবাদ মাধ্যমৰ কেন্দ্ৰবিন্দু হৈ পৰিছিল আৰু তাৰপিছতে ডক্টৰ হিমন্ত বিশ্ব শর্মা প্ৰতিটো সংবাদ মাধ্যমৰ কেন্দ্ৰবিন্দু হৈ পৰিছে পুনৰ। পুনৰ ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ সাহস আৰু হিম্মতৰ কথা প্ৰতিগৰাকীৰ মুখে মুখে শুনিবলৈ পোৱা গৈছে, কাৰণ এইবাৰ ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এজন কংগ্ৰেছী নেতাক। এজন কংগ্ৰেছী নেতাক বিমানবন্দৰত গ্ৰেপ্তাৰ কৰাৰ পিছতেই এতিয়া সৰ্বভাৰতীয় পৰ্যায়ত পুনৰ আলোচনাৰ বিষয় হৈ পৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা, তেওঁৰ সাহস আৰু তেওঁৰ উদ্যম। ৰৈছো সবিশেষ। নিশাটোৰ ভিতৰতে বাল্যবিবাহৰ বিৰুদ্ধে দেশজুৰি চৰ্চিত হৈ পৰিছিল হিমন্ত বিশ্ব শর্মা। ডক্টৰ হিমন্ত বিশ্ব শর্মা সেই ঠাইত গৈ উপস্থিত হৈছিল বা সেই স্থানত গৈ উপস্থিত হৈছিল যি স্থানত ডক্টৰ হিমন্ত বিশ্ব শর্মাক হয়তো কোনোদিন কোনোকালে কল্পনা কৰাই নাছিল। ভাৰতবৰ্ষৰ আটাইতকৈ জনপ্ৰিয় নেতাসকলৰ ভিতৰত অন্তৰ্ভুক্ত হৈ পৰিছিল ডক্টৰ হিমন্ত বিশ্ব শর্মা বাল্যবিবাহ বিৰোধী অভিযান চলাই একাংশৰ বাবে। ইটোৰ পাছত সিটো কামেৰে চৰ্চাত ডক্টৰ হিমন্ত বিশ্ব শর্মা আৰু পুনৰ ডক্টৰ হিমন্ত বিশ্ব শর্মা চৰ্চালৈ আহিছে। পুনৰ সংবাদ শীৰ্ষ দখল কৰিছে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। কংগ্ৰেছ নেতা পৱন খেৰাক গ্ৰেপ্তাৰ কৰি এতিয়া চৰ্চাত ডক্টৰ হিমন্ত বিশ্ব শর্মা। এতিয়া ভাৰতবৰ্ষৰ প্ৰতিটো সংবাদ মাধ্যমৰ মূল বাতৰিটোতেই ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ নাম। বিশাল আৰক্ষী বাহিনীলৈ দিল্লী বিমানবন্দৰত গ্ৰেপ্তাৰ কৰা হৈছিল পৱন খেৰাক। আৰু পৱন খেৰাক গ্ৰেপ্তাৰ কৰাৰ ভিজুৱেল যেটা ছ'চিয়েল মিডিয়াৰ জৰিয়তে ভাইৰেল হৈ পৰিছিল তাৰপিছতে আলোচনাৰ কেন্দ্ৰবিন্দু হৈ পৰিছিল অসমৰ মুখ্যমন্ত্ৰীগৰাকী। বিমানৰ পৰা নমাই গ্ৰেপ্তাৰ কৰা হৈছিল পৱন খেৰাক। অসম আৰক্ষীয়ে তেওঁক গ্ৰেপ্তাৰ কৰিছিল। অসমৰ পৰা গৈ আৰক্ষীয়ে যেতিয়া পৱন খেৰাক গ্ৰেপ্তাৰ কৰিছিল ই কেন্দ্ৰবিন্দু হৈ পৰিছিল চৰ্চাৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে বিতৰ্কিত মন্তব্য কৰাৰ পাছতে সৰব হৈ পৰিছিল অসম আৰক্ষী। পৱন খেৰাই এক বিতৰ্কিত মন্তব্য কৰিছিল। প্ৰধানমন্ত্ৰীক অৱমাননা কৰাৰ বাবেই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই গ্ৰহণ কৰিছিল পদক্ষেপ। দেশৰ প্ৰধানমন্ত্ৰীক অপমান কৰাৰ বাবেই ডক্টৰ হিমন্ত বিশ্ব শর্মা আৰু তেওঁৰ আৰক্ষীয়ে এই পদক্ষেপ গ্ৰহণ কৰিছিল। খেৰাক বিতৰ্কিত মন্তব্যক প্ৰত্যাহ্বান জনাই আইনী ব্যৱস্থা গ্ৰহণ কৰিছিল অসম আৰক্ষীয়ে। অসম আৰক্ষীৰ এটা দল উৰা মাৰিছিল দিল্লীলৈ আৰু ইয়াৰ পাছতে আৰক্ষীয়ে পৱন খেৰাক গ্ৰেপ্তাৰ কৰিছিল। পৱন খেৰাক গ্ৰেপ্তাৰ কৰাৰ পিছতেই এতিয়া সৰ্বত্ৰে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ চৰ্চা। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই যেতিয়াৰ পৰা মুখ্যমন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰিছে বা হিমন্ত বিশ্ব শর্মা যেতিয়াৰ পৰা মুখ্যমন্ত্ৰী হৈছে তেতিয়াৰে পৰা বিভিন্ন সময়ত তেওঁ আলোচনাৰ বিষয় হৈ আছে। তেওঁৰ বিভিন্ন কাৰ্যক লৈ যথেষ্টজনে আদৰ কৰাৰ বিপৰীতে কংগ্ৰেছীসকলে তেওঁক সমালোচনাও কৰিছে। কংগ্ৰেছ নেতা শশী থাৰুৰৰ পৰা আৰম্ভ কৰি বহু নেতাই হিমন্ত বিশ্ব শর্মাক তীব্ৰ সমালোচনা কৰা দেখিবলৈ পোৱা গৈছে। শশী থাৰুৰে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাক যিটো সময়ত সমালোচনা কৰিছে বহু নেতাই অৱশ্যে ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ এই পদক্ষেপক আদৰণীয় বুলিও কৈছে। এয়া আছিল বিমানবন্দৰত প্ৰতিবাদ। এয়া আমি আপোনালোকক দেখুৱাইছোঁ বিমানবন্দৰত কেনেদৰে প্ৰতিবাদ হৈছিল যেতিয়া পৱন খেৰাক গ্ৰেপ্তাৰ কৰা হৈছিল। এই দৃশ্য আপুনি চোৱাটো দৰকাৰ। অসম আৰক্ষীয়ে যেতিয়া গ্ৰেপ্তাৰ কৰিছিল পৱন খেৰাক সেই সময়ত এই দৃশ্য দেখিবলৈ পোৱা গৈছিল। এতিয়া সৰ্বত্ৰে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ হিম্মত বা সাহসৰ চৰ্চা। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই মুখ্যমন্ত্ৰীৰ দায়িত্ব লোৱাৰ পিছৰে পৰা যিসমূহ কাৰ্য কৰিছে সেইসমূহ কাৰ্য এতিয়া সৰ্বভাৰতীয় পৰ্যায়ত বিশেষভাৱে চৰ্চা লাভ কৰিছে। প্ৰথম উচ্ছেদ। উচ্ছেদৰ বিষয়টোৱে সৰ্বভাৰতীয় পৰ্যায়ত চৰ্চা লাভ কৰিছে। বিশেষকৈ সৰ্বভাৰতীয় পৰ্যায়তে নহয়, ভাৰতৰ চাৰিসীমাৰ ভিতৰতে নহয়, বিশ্বৰ অন্য প্ৰান্ততো এই বিষয়টোৱে গুৰুত্ব লাভ কৰিছিল যেতিয়া গৰুখুটিত উচ্ছেদ চলিছিল। গৰুখুটিৰ উচ্ছেদে সৰ্বভাৰতীয় পৰ্যায়তে নহয় বিশ্বৰ অন্য দেশসমূহত কাতাৰৰ দৰে দেশতো প্ৰভাৱ পেলাইছিল, UAEৰ দেশতো প্ৰভাৱ পেলাইছিল, আমেৰিকা পৰ্যন্ত ইয়াৰ চৰ্চা হোৱা দেখিবলৈ পোৱা গৈছিল। গৰুখুটি উচ্ছেদৰ পিছত ডক্টৰ হিমন্ত বিশ্ব শর্মা পুনৰ চৰ্চালৈ আহিছিল বাল্যবিবাহ বিৰোধী অভিযানৰ বাবে। বাল্যবিবাহ বিৰোধী অভিযানৰ বাবে ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ চৰ্চা উজনিৰ পৰা নামনিলৈ কেৱল নহয় কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈ চলিছিল। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা নিশাটোৰ ভিতৰতে ভাৰতবৰ্ষৰ এগৰাকী শক্তিশালী ষ্টাৰ নেতালৈ ৰূপান্তৰিত হৈছিল আৰু তাৰপিছত এতিয়া অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ চৰ্চা প্ৰতিটো সংবাদ মাধ্যমত ভাৰতবৰ্ষৰ প্ৰতিগৰাকী ব্যক্তিৰ মুখে মুখে যিসকলে ৰাজনীতিৰ খবৰ ৰাখে তেওঁলোকৰ মুখে মুখে যেতিয়া ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ আৰক্ষীয়ে গৈ অৰ্থাৎ অসম আৰক্ষীয়ে গৈ যেতিয়া পৱন খেৰাক দিল্লীত গ্ৰেপ্তাৰ কৰিছে। Police ko aage karna hai।